নমস্কাৰ বন্ধু বান্ধৱীসকল, মই এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই ঔটেঙা আচাৰৰ ৰেচিপি আপোনালোকৰ ওচৰত আনিছোঁ। ঔটেঙা আচাৰ বনাবলৈ বাবে মই নিমখ হালধি মিক্স কৰি ঔটেঙাখিনি সিজাই ল'ম পানী নিদিয়াকৈ। অলৰেডি সিজিছে আৰু এতিয়া মই নমাই লৈছোঁ। নমাই লৈ ডলা এখনত মই শুকুৱাবলৈ কাৰণে মেলি দিম। মেলি দিছোঁ। ঔটেঙাখিনি শুকালে চাওক বন্ধু বান্ধৱীসকল, মই ঔটেঙাখিনি অকণমান থেতেলাই লৈছোঁ। আচাৰ বনাবলৈ বাবে মছলাৰ বাবে সৰিয়হ 1 চামুচ, পাঁচফোৰণ 1 চামুচ, চফ 1 চামুচৰ পৰা অকণমান 1.5 চামুচ, জিৰা 1.5 চামুচ। আটাইখিনি মই মছলা ভাজি ল'ম। মছলা ভজা মোৰ হৈ গৈছে বন্ধু বান্ধৱীসকল। এতিয়া আচাৰ বনাবলৈ বাবে কেৰাহীত মই তেলখিনি দি লৈছোঁ। মোৰ তেল গৰম হৈছে। এতিয়া আচাৰখিনি মই দি দিম। জুইটো ল' ফ্লেমত দিব। মই জুইটো ল' ফ্লেমত দি লৈছোঁ। কিছুমান আচাৰ সিজাই ল'বলগীয়া হয়, কিছুমান আচাৰ কিন্তু নিমখত দিখিনি বনাব পাৰি। যিহেতু ঔটেঙাখিনি মোৰ পকা আছিল, লৰাই কম জুইত মই ভাজি ল'ম। চাওক বন্ধু বান্ধৱীসকল, মোৰ ঔটেঙা অলৰেডি হৈ গৈছে। এতিয়া মই যিখিনি মছলা ভাজি লোৱা মছলাখিনি যোগ কৰি দিছোঁ। মিক্সিত পিচি লৈছিলোঁ। হালধি 1 চামুচ দিছোঁ। ৰঙা জলকীয়া যিটো জ্বলা থাকে এইটো দিছোঁ। আটাইখিনি ধুনীয়াকৈ মই মিক্স কৰি ল'ম। চাওক বন্ধু বান্ধৱীসকল, ধুনীয়াকৈ মিক্স হৈ গৈছে। আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই কিন্তু লাইক নকৰে, প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। মই নিমখ দিছোঁ অকণমান, যিহেতু মই ঔটেঙাখিনি সিজাই লোৱা টাইমত নিমখ দি লৈছিলোঁ। এতিয়া দিছোঁ ভিনেগাৰ। আপোনালোকে ভিনেগাৰৰ বদলি নেমু ৰসো দিব পাৰে, যিহেতু ভিনেগাৰ দিলে বহুত দিনলৈকে আচাৰ বেয়া নহয়। আটাইখিনি মিক্স কৰি লৈ ঔটেঙাখিনি মই ঠাণ্ডা কৰি লৈছোঁ। ঠাণ্ডা হৈছে আৰু এতিয়া মই বটলত ভৰাই থ'ম। ভৰাই থ'বৰ বাবে চিচাৰ বটল লৈছোঁ। ধুই মেলি শুকুৱাই লৈছোঁ। যিহেতু চিচাৰ বটল মোৰ আৰু নাই, ইয়াৰ কাৰণে মই প্লাষ্টিকৰ বটলটোকে ধুই মেলি ধুনীয়াকৈ শুকাই লৈছোঁ। আপোনালোকে যিমান পাৰে চিচাৰ বটলত থ'বলৈ চেষ্টা কৰিব। ময়ো পিছত চেঞ্জ কৰি দিম। চাওক বন্ধু বান্ধৱীসকল, যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল লাগে, প্লিজ ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰিব। ধন্যবাদ।